এইচআইভিৰ আক্ৰান্তৰ সংখ্যা দিনক দিনে বৃদ্ধি পাই গৈছে। এইটো বহুত চিন্তনীয় কথা। প্ৰায় 50% ড্ৰাগছ ব্যৱহাৰ কৰা মানুহৰ ক্ষেত্ৰত এইচআইভি পজিটিভ হৈছে। আৰু দেখিবলৈ পোৱা গৈছে কোভিড-19 পিছৰ পৰা যিখিনি আমাৰ এইচআইভি সম্পৰ্কত প্ৰচাৰ, সজাগতা ইত্যাদিখিনি অলপ কমি যোৱা পৰিলক্ষিত হৈছে। আমাৰ ওচৰ চুবুৰীয়া ৰাজ্যখিনিতো এইচআইভি এইডছৰ যিটো হাৰত হৈছে অল ইণ্ডিয়া এভাৰেজতকৈ বহুতখিনি বৃদ্ধি পাই আছে। এইটো এটা বৰ চিন্তনীয় বিষয়। আৰু ৰিপ্লাইত দেখিছোঁ যে আমাৰ নগাঁও জিলাটো মাননীয় মন্ত্ৰী মহোদয়ৰ গৃহ জিলা, আমাৰো গৃহ জিলা। নগাঁওটো 3rd পজিশ্যনত এতিয়া এইচআইভিৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। গতিকে এই সঠিক সময়ত যদি আমি ইয়াৰ কাৰণে কিবা ব্যৱস্থা নলওঁ, উঠি অহা সময়ত কিন্তু আমি যুৱ প্ৰজন্ম এই এইচআইভিত যদি আক্ৰান্ত হয় ভয়াৱহ সমস্যাৰ সৃষ্টি হ'ব। গতিকে মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ, এইচআইভি কণ্ট্ৰলৰ কাৰণে তেখেতসকলে বা তেখেতসকলৰ বিভাগে কি কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা কৰিব। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, এই বিষয়টো আজি সদনত প্ৰশ্ন আকাৰে উত্থাপন হোৱাত মই ধন্যবাদ জনাইছোঁ, কিয় এইটো খুব এটা খুব প্ৰয়োজনীয় বিষয় হৈ আছিলে। আজি এতিয়া এইচ আই ভিৰ ক্ষেত্ৰত আমি ব্যৱস্থা কি কি লৈছে তেখেতসকলে কৈছে, মানে আমাৰ সন্মানীয় বিধায়কগৰাকীয়ে, এই আমাৰ ইয়াত আমি যদি চাওঁ যিটো অসম এইডছ কণ্ট্ৰল ছচাইটি 1998 গঠন হৈছিল, আৰু তাৰ পিছত আমি যিখিনি এণ্টি ৰেট্ৰ'ভাইৰেল থেৰাপী কেন্দ্ৰসমূহত আমি কাম কৰি আছোঁ, বৰ্তমান ৰাজ্যখনত এনেকুৱা 52টা কেন্দ্ৰ আছে। ই বিশেষকৈ আমি আটাইখিনি কেন্দ্ৰত আমি ইয়াৰ কাম কৰি থকা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ উপৰিও 6টা অপিঅইড ছাবষ্টেচন আছে থেৰাপি, গতিকে OST বুলি যিটো আমি সাধাৰণতে কওঁ, গতিকে OST চেণ্টাৰ আৰু 12টা ছেটেলাইট OST চেণ্টাৰ আছে। আৰু জিলাখনত ইয়াৰ চিকিৎসালয়সমূহত এনেকুৱা OPD OST চেণ্টাৰ আমি টেষ্টিং চেণ্টাৰ আমি তাত ৰাখিছোঁ। ইয়াৰ উপৰিও আমি এই টেষ্টিঙৰ ক্ষেত্ৰত কাউন্সিলিং আৰু ইয়াৰ বাবে 450 আমি ICTC সমগ্ৰ অসমৰ ভিতৰৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয়, অসামৰিক চিকিৎসালয়, ছাব চেণ্টাৰবিলাকত, PHCবিলাকত এনেকৈ মিলি ৰাখিছোঁ। তাৰে 107টা ষ্টেণ্ড এলোন আৰু বাকীখিনি আমি 343টা আমি আমাৰ যিখিনি ফেচিলিটি ইণ্টিগ্ৰেটেড য'ত আমাৰ ICTC আছে তাত আছে। গতিকে এই এনেধৰণৰ ব্যৱস্থা ভালেখিনি লোৱা হৈছে। আৰু ইয়াৰ উপৰিও আপোনালোকে জানে যে জেলত আমি ইতিমধ্যে চেণ্টাৰ বহাইছোঁ জেলৰ কাৰণে। তাৰপিছত আমি ইয়াৰ উপৰিও আমাৰ এতিয়ালৈকে আমি দেখিছোঁ তেখেতে যিটো বৃদ্ধিৰ কথা কৈছে, আমি 2002 পৰা 2023 টেষ্ট কৰোঁতে আমি টেষ্ট কৰিছিলোঁ 89,84,519। ইমানখিনি মানুহৰ পৰীক্ষা কৰাৰ পিছত আমাৰ এতিয়া পজিটিভ বুলি যিখিনি ওলাইছে সেইখিনি 31,000।